আৰু মৰিকি গুৱাগতে মনৰ ঘৰলৈ চলা প্ৰসন্ন কুমাৰ নেগিদেৱ আৰু তাপস বৰুৱালৈ সেৱা নিবেদিছোঁ। লগতে মই চিনাকি কৰিব বিচাৰিছোঁ, খুব সংগত কৰিছে মোৰ ভাতৃ কৃপা কেশৱ ডেকা, তাল সংগত কৰিছে অজয় দেৱাজাবা আৰু বাঁহী সংগত কৰিছে দিলাৰাম দেউৰীকৰ। আমি পৰিৱেশন কৰিবলৈ বা বৰগীত ভাবি মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱ বিৰচিত ৰাগ শ্ৰী তাল ৰূপ। Oh,